মই বৰপেটা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী আব্দুল খালেকে এই এলেকাৰ সকলো ৰাইজক জাতি ধৰ্ম বা ভাষা বৰ্ণ নিৰ্বিশেষে সকলোৰে সহযোগিতা আশীৰ্বাদ কামনা কৰিছোঁ আৰু সকলোৰে সমৰ্থন বিচাৰিছোঁ। মই নিৰ্বাচিত হ'লে এই সমষ্টিৰ বিভিন্ন শ্ৰেণীৰ ৰাইজৰ সমস্যাসমূহ লোকসভাৰ মজিয়াত দাঙি ধৰিবলৈ বিচাৰোঁ। বিধায়ক থাকোঁতে মই যিদৰে জনিয়া সমষ্টিত উন্নয়নৰ যজ্ঞত ব্ৰতী হৈছিলোঁ, একেদৰে সাংসদ নিৰ্বাচিত হ'লেও মই মোৰ সাংসদ এলেকাৰ উন্নয়ন কৰিবলৈ বিচাৰোঁ। গৰাখহনীয়া পীড়িত অঞ্চলৰ কাৰণে গৰাখহনীয়া এক ৰাষ্ট্ৰীয় সমস্যা ঘোষণা, এখন শুদ্ধ NRC আৰু ডি ভোটাৰৰ নামত প্ৰকৃত ভাৰতীয় নাগৰিকসকলক যিদৰে হাৰাশাস্তি কৰা হৈছে তাৰ বিৰুদ্ধে মই সংসদৰ মজিয়াত যুঁজিবলৈ বিচাৰোঁ।